কারণ এই দেহ যিমান দিন লৈকে তেজ থাকিব সিমান দিন লৈকে মই অন্যায়ৰ প্ৰতি ন্যায় মাত মাতি যাম আৰু দুখীয়া মানুহৰ হৈ মই কাম কৰিয়ে যাম। হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল আৰু আপোনালোকে এতিয়া চাই আছে হাছান ব্লগ। চ' গাইজ ফাইনেলি তোমালোকৰ হাছান ভাই এটা গ্ৰুপ ভিডিঅ' লৈ আহি আছে। অতি সোনকালে আপোনালোকে গ্ৰুপ ভিডিঅ'টো পাব। মই আজি 6 মাহৰ পৰা এই ইউটিউব আৰু ফেচবুকত ষ্ট্ৰাগল কৰি আছোঁ, কিন্তু এতিয়ালৈকে মই গ্ৰুপ ভিডিঅ' আপলোড কৰা নাই বা গ্ৰুপ ভিডিঅ'লৈ ভিডিঅ' বনোৱা নাই, ঠিক আছে? চ' গাইজ, ফাইনালি মই ডিসিশন লৈ লৈছোঁ যে এটা গ্ৰুপ ভিডিঅ' বনাই আপোনালোকক উপহাৰ দিম। গ্ৰুপ ভিডিঅ'টো কিহৰ ওপৰত হ'ব মই এইটো নকওঁ, আগতীয়া ক'লেতো আৰু ইণ্টাৰেষ্টটো শেষ হ'ব। তো গতিকে আপোনালোকে যিসকলে মানে পেজটো ফ'ল' কৰা নাই ফ'ল' কৰক, আৰু যিসকলে ইউটিউবত চাই আছে ইউটিউবটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক, অতি সোনকালে পাব। আৰু আপোনালোকে গাইজ, এতিয়া হ'ল পবিত্ৰ ৰমজান মাহ, এইকাৰণে মই ভালকৈ মানে এক্টিভেট থাকিব পৰা নাই। নিয়মিত যিটো ভিডিঅ' মই আগতে আপলোড কৰিছিলোঁ কিন্তু নিয়মিতভাৱে ভিডিঅ' মই আপলোড কৰিব পৰা নাই, কিন্তু ইয়াৰ কাৰণে মই বহুত দুঃখিত। তো আপোনালোকে টেনশ্যন নকৰিব, ঠিক আছে? মই যেতিয়াৰ মানে পবিত্ৰ ৰমজান মাহ শেষ হোৱাৰ লগে লগে ঈদ মানে সন্মুখতে আমাৰ ঈদ আহি আছে, আমাৰ মুছলমান দাদা ভাইসকলৰ বা আমালোকৰ যে ঈদ আহি আছে, এই ঈদৰ পিছতে মই মোৰ যিটো ষ্ট্ৰাগল আছে, মোৰ যিটো টাৰ্গেট আছে, মই এইটো পূৰা কৰিম। চ' গাইজ, আপোনালোকে বহুত ভাল ভাল বস্তু দেখাবলৈ চেষ্টা কৰিম। আৰু গাইজ, কেৱল আপোনালোকৰ হাছান ভাই যে আছে, আই মিন মই আপোনালোকক মই যথেষ্ট হেল্প কৰিবলৈ চেষ্টা কৰিম, আৰু প্ৰত্যেকটো ব্যক্তিক প্ৰত্যেকজন দুখীয়া মানুহৰ কাষত থিয় হ'বলৈ চেষ্টা কৰিম, আৰু প্ৰত্যেকজন ব্যক্তি হৈ মই মাত মাতিবলৈ চেষ্টা কৰিম। আৰু যিমানবোৰ দুখীয়া মানুহ আছে সিহঁতৰ যিবা কাৰণত ভিডিঅ' বনাবলৈ প্ৰয়োজন হয় তেন্তে এই স্ক্ৰীনত এই হোৱাটছএপ এটা নাম্বাৰ আহি আছে 7637800319, এই নম্বৰত হোৱাটছএপত আহি আপোনালোকক যোগাযোগ কৰক। লগত যিখিনি পাৰোঁ মোৰ ক্ষমতাৰে, মোৰ কথাৰে, মোৰ শক্তিৰে এইখিনিৰে মই আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম, কিন্তু ইয়াতকৈ বেছি নোৱাৰিম। কাৰণ মোৰ যিখিনি শক্তি আছে, মোৰ যিখিনি ক্ষমতা আছে, মোৰ যিখিনি সহায় কৰিবলৈ সক্ষম হ'ব, মই আপোনালোকে এইখিনি সহায় কৰিম। কেৱল এইটোৱে নহয়, আপোনালোকৰ যদি সমস্যা আছে কিবা ভিডিঅ' বনাবলৈ, যে মোৰ গাঁৱত মোৰ ঘৰৰ মানুহে এনেকুৱা চিটুৱেশ্যন অৱস্থা হৈ আছে বা বেমাৰী আছে, যদি ইয়াক লৈ নিউজ কৰিব লাগে, যদি ভিডিঅ' বনাব লাগে, তেন্তে এই স্ক্ৰীনত যে নাম্বাৰটো আছে, এয়াৰটেল নাম্বাৰ হয়, এই এয়াৰটেল নাম্বাৰত আহি আপোনালোকে হোৱাটছএপত আহি মেছেজ কৰক। যিমান পাৰোঁ মই ইমান চেষ্টা কৰিম আপোনালোকক সহায় কৰিবলৈ, ঠিক আছে? আপোনালোকে কেৱল মোক সহায় কৰক, মই যদি আপোনালোকক সহায় কৰিব বিচাৰি আছোঁ তেনেহ'লে আপোনালোকৰ কি কৰিব লাগিব, মোক সহায় কৰিব লাগিব। কেনেকুৱা সহায়? পইচাৰে সহায় কৰিব মোক নালাগে, মোক কেৱল ছাপোৰ্ট কৰক, ঠিক আছে? ফ'ল' বটন যে আছে ফ'ল' বটনটো দবাই দিয়ক, চেনেলটো ছাবস্ক্ৰাইব কৰক, ইয়ে লাগে আৰু বেছি একোৱেই নালাগে। আপোনালোকৰ যিখিনি যিয়ে সমস্যা নহওক কিয়, যদি অন্যায়ৰ প্ৰতি ন্যায় মাত মাতিব লাগে তথাপিও মই আপোনালোকৰ হৈ মাত মাতিম, কাৰণ এই দেহত যিমান দিনলৈকে তেজ থাকিব সিমান দিনলৈকে মই অন্যায়ৰ প্ৰতি ন্যায় মাত মাতি যাম, আৰু দুখীয়া মানুহৰ হৈ মই কাম কৰিয়ে যাম। সকলো মানুহ ইউটিউব আৰু ফেচবুকত কিন্তু বেলেগ বেলেগ টাৰ্গেটত আহে, মোৰ টাৰ্গেট, মোৰ ভাৱনা, মোৰ চিন্তা একদম বেলেগতকৈ বেলেগ লেভেল মৰাৰ কাৰণে আপোনালোকৰ সন্মুখত মই অহা নাই। মই হাছানে আপোনালোকৰ সন্মুখত এইকাৰণে আহিছোঁ যাতে যিমানবোৰ দুখীয়া মানুহ আছে সিহঁতৰ কাষত গৈ আপোনালোকৰ হাছান ভাই থিয় হ'ব পাৰে, এই মানুহবোৰক যাতে আপোনালোকৰ হাছান ভাই যাতে উপকাৰ কৰিব পাৰে, মোৰ এইখিনিয়ে কামনা। মই এইখিনিৰ কাৰণে আপোনালোকৰ সন্মুখত আহিছোঁ, কেৱল আপোনালোকৰ ছাপোৰ্টৰ প্ৰয়োজন, আপোনালোকে মোক ছাপোৰ্ট কৰক, মই আপোনালোকৰ হৈ যিখিনি কৰিব লাগে মই কৰি দেখুৱাম। কাৰণ আপোনালোকে বহুত ইতিমধ্যে বহুত ছাপোৰ্ট কৰিছে, বহুত মৰম কৰিছে মোক, যাৰ কাৰণে মই আজি অলপ সময়তে বহুত আগুৱাই যাব পাৰিছোঁ। আপোনালোকে এনেকৈ ছাপোৰ্ট কৰক, এনেকৈ সহায় কৰক। আপোনালোকৰ কাৰণে মোৰ এই মই হাছানে আপোনালোকৰ কাষত আছোঁ, মই হাছানে আপোনালোকৰ হৈ মাত মাতিবলৈ সদায় প্ৰস্তুত। আৰু আপোনালোকৰ পৰা মোৰ এইখিনিয়ে কামনা, আশা কৰিলোঁ আজিলৈকে এইখিনিয়ে।